সিদ্ধান্ত এখন গাঁৱৰ কিন্তু কিয় নাওকটা ফেলাই হাতীঘুলি অঞ্চলৰ প্ৰধান সমস্যা হৈছে কৰাখহনীয়া। 1998 চনৰে পৰা নাওকটা ফেলাই হাতীঘুলি অঞ্চলত সমান্তৰালভাৱে গৰাখহনীয়া হৈ আছে। এই সমস্যা আজিও কিন্তু সমস্যা হিচাপে আছে। কত চৰকাৰ আহিলে আৰু গ'ল, কিন্তু গৰাখহনীয়া সমস্যাটো সমস্যা হৈয়ে থাকিল। কিছুদিনৰ আগতে আচ্ছা তালাফাখাৰ উদ্যোগত বিভিন্ন জাতি জনগোষ্ঠী দল সংগঠন আৰু চৈক্যবাসী ৰাইজৰ সহযোগত বাইক ৰেলী প্ৰতিবাদী কাৰ্যসূচীৰে ডুমডুমাৰ ৰাজচক্ৰ বিষয়ৰ যোগেদি বিভাগীয় কৰ্তৃপক্ষলৈ গৰাখহনীয়া সমস্যাটো অতি শীঘ্ৰে স্থায়ী সমাধান কৰাৰ দাবীত এখনি স্মাৰকপত্ৰ প্ৰেৰণ কৰা হয়। অতি পৰিতাপৰ বিষয় যে আজি কেইবাদিনো উকলি যোৱাৰ পিছতো বিষয়টোৰ ওপৰত অৱগত নকৰালে তেনেক্ষেত্ৰত আচ্ছা চৈক্য উপশাখা আৰু স্থানীয় ৰাইজে ক্ষোভিত বিধায়ক বলিন চেতিয়াক ধিক্কাৰ জনাইছে আৰু বিগত সময়ছোৱাত সাংসদ হিচাপে কাৰ্যকাল পাৰ কৰি পুনৰবাৰ একেখন লোকসভা সমষ্টিতে সাংসদৰ প্ৰাৰ্থী হিচাপে মনোনীত হোৱা প্ৰদান বৰুৱাক ধিক্কাৰ জনাই আৰু তেখেত এজন নিমাতী কন্যা বুলিও উল্লেখ কৰে। লোকসভা নিৰ্বাচনৰ আগতে যদি গৰাখহনীয়া সমস্যাটো স্থায়ী সমাধানৰ কোনো ধৰণৰ কাম যদি হাতত নলয় তেনেহলে আচ্ছা চৈক্য উপশাখাৰ লগতে স্থানীয় ৰাইজে বিজেপিৰ হৈ ভোট বৰ্জন কৰিব, লগতে ৰাজনৈতিক দলসমূহক প্ৰৱেশ নিষেধ কৰাৰ সিদ্ধান্ত ল'ব বুলিও সংগঠনটোৱে মন্তব্য প্ৰকাশ কৰে। সময়ত কংগ্ৰেছ দলৰ বিধায়ক হিচাপে আছিলে, তাৰপৰা পিছত আমাৰ বিজেপি দলৰ বিধায়ক আৰু বৰ্তমান বিধায়ক হৈ আছে। সেই বিধায়কজনে কিন্তু আজিলৈকে এই ঠাইখনত আহি যে এই ঠাইখন স্থায়ী সমাধান কৰিব লাগে তাৰ বিষয়ে কিন্তু কোনো ধৰণৰ মাত নমতাত আমি অসম স্বাধীন ছাত্ৰাই কিন্তু বলিন চেতিয়া কংগ্ৰেছক ধিক্কাৰ জনাইছোঁ। আৰু এটা কথা স্পষ্টভাৱে তেখেতক ক'ব বিচাৰিছোঁ, যদি এই লোকসভা নিৰ্বাচনৰ আগতে যদি আমাৰ এই গৰাখনীয় সমস্যাটো স্থায়ী সমাধান কৰাৰ ব্যৱস্থা নকৰে তেন্তে কিন্তু আমি অসম স্বাধীন ছাত্ৰ সন্থাই লগতে আমাৰ স্থানীয় ৰাইজে বিজেপি চৰকাৰৰ ভোট বৰ্জন কৰিম, এয়া স্পষ্ট কথা।